জি ড আছিলে ইক্লাই কৰিব আপোনাৰ যদি ডিপ্লোমা কৰিলেক্ৰিকাল মেকানিকাল ইকট্ৰনিক্স কিন্তু টেলিকমেৰে তিনি বছৰ কিন্তু চাৰি বছৰ যদি কথে আপোনাৰ আপ্লাই কৰি পাৰিব ইষ্ট্ৰিক আপোন আপ্লাই কৰিব প্ল টু পাৰ আপোনাৰ যদি দিব বছৰীয়া কৰ্চ কৰি থাকিব ডিপ্লোমা সেই ক্ষেত্ৰত ইলেট্ৰিকাল মেকানিক ইলেক্ট্ৰনিক্স টেলিকমেচন আপোনাৰ আপ্লাই কৰি পাৰিব য়ন্ত্ৰিক দেন আছিলে এজ এজ কেতে মাংগিছে অথৰ বাইছ হ'ব আৱশ্যক ইউ আৰ পেলাই তাৰ পৰা ৰন্ন অঁ আমাৰ এছ এছ টি পেলানু পাঁচ বছৰ অবি পিলো তিনি বছৰ অৰ্থৰো সতৈছ এছ এছ টি পিন্ধি আপ্লাই কৰি

ना लाइट मोटर भेके दरकार अप्लाइ कला बेलामा दरकार नै केतो कति फिजिकल समयमा आउँदा दरकार मैले रिटर्न क्लियर गरिसलाप आउ समय अब तिरिस दिन भएर अब डीएल बनाइ पारे तो लाइट मोटर भेहकल आवश्यक के पिए एम टी दा नि आवश्यक त यहाँ थियो डटेल्सले आफ्नो दिल्ली फायरमैन नसिडिस फायरमैन ड्राइवर लास्ट डेट हुन्छ अप्लाइ तिस नौ दुई हजार तेइस तो टोटा भेकेन्स अच्छा नौशो एकचालिस गोटी पदव फायरमैन फायरम्यान पदवी पदवि आठ सौ छब्बिस फायरम्यान्ड पदवी अहिले सय पन्ध्र गोटो पदवी असल कति जति लेवल फोर सायरी उनीहरू नै ৰ দেখিব বয়সীমী বয়সীম কেতিয়া মাগিছে ইউ আৰ পিলে অথৰ পঁচিছ হ'বলৈ আপ্লাই কৰি পাৰিব সেই ৰক্সেচন অঁ পাঁচ বছৰ কৌশল এছ চি এছ টি এছ চি বি পিলে ৰিলাকসেচন অঁ মানে অথৰ তিছ চি এছ টি এছ চি বি পিলা আপ্লাই কৰি পাৰিব দেন দেখিব শিক্ষাগত যোগ্যতা শিক্ষাগত যোগ্যা কেতিয়া জছ প্লছ টু আপোনাৰ পাছ কৰিলে আপোনাৰ আপ্লাই কৰি পাৰিব দেন আছিলে ফজিকা মেজৰমেণ্ট ফিজিকাল মেজৰমেণ্টৰে য়ু আৰ এছ চি বিচ পিল হাইট মাগি শেহে অথৰ এমি অজনে পঞ্চাৱন কেজি হ'ব আৱশ্যক আৰু ছাতি মাপেৰে ন ফুলকি অনাশ এমিম হ'ব আৱশ্যক ফুলিলে পাঁচ চেম ফুল আৱশ্যক সেইপৰা আছিলে এছ চি এছ টি পেলাই হাড়ি মাগি শয়েছি এমি অজন মাগিছোঁ পচাছ কেজি ছাত মাপ মিনিমম ছোৱাত আৱশ্যক ফুলিলে পাঁচশ এম ফুলিব আৱশ্যক ফ্ৰেণ্ডছ আপ্লাই কৰিবলৈ ক'ত ডব্লু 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 ডট ওড়িশা এফ এছ এ হেচ জি এছ জি ডি

একৈশ ৰূপ হ'ব আপ্লাই কৰি পাৰিব তেন্তে দেখিব শিক্ষাগত যোগ্যতা শিক্ষাগত যোগ্যাগিছি দেখি পাৰিব প্লছ টু চাইন্স হৈ আৱশ্যক তাৰ ক' কৈছে ডিপ্লোমা ইন মেডিকেল লাবোৰেটৰ মানে ডি এম এল টি আপোনাৰ আৱশ্যক ত'লে আপোনাৰ আপ্লাই কৰিব আপোনাৰ লাবোৰেটৰী টেকন আপোনাৰ নিজ ষ্টেট লাবোৰেটৰী টেকনি ৰেজিষ্ট্ৰ